বিধ প্ৰসায়কে গাত লৈ মানে শুই আছে পুৰা আৰু এইফালে মই আঠুৱা খোলাই নাই দেই খুলিবলৈ লৈছোঁ এতিয়া আৰু আজি বতৰটো ইমান ধুনীয়া খিৰিকীবিলাক খুলি দিছোঁ অকণমান খুলি দিওঁ ইমান মানে গোপ গোপাই আছে ৰুমটো চাচোন আজি বতৰ একদম ঠাণ্ডা ঠাণ্ডা হাৱা মাৰিছে চিপচিপকৈ বৰষুণ দি আছে গুড মৰ্ণিং ফ্ৰেণ্ডছ কি খাব সকলোৱে ভালে আছে আৰু আমাৰো বৰ্তমান ভালেই আজি একদম অলপ ভাল আৰু মানে বতৰটো ইমান ঠাণ্ডা আজি ৰাতিপুৱাৰ পৰা মানে ঠাণ্ডা বতৰ পাই আছোঁ ভাল লাগিছে আৰু সেয়া এতিয়া কি হৈছে এইবিলাক খুলি দৰ্জা মাৰি থৈ থাকে যে ইমানেই গা ফাটি থাকে নহয় একদম পূৰা দুখোপাই থাকে মানে সেই খুলি থৈছে ইমান ভাল লাগি গৈছে আৰু এইকেইদিন যে বাপৰি ইমান গৰম মানে গা চাটো বেয়া লাগি গৈছে গৰমত আৰু আজি অকণমান ভাল লাগিছে কালিও অলপ ভাল হৈছিলে বতৰটো আৰু আজি অলপ বেছি ভাল আৰু তাকে এতিয়া ময়ো গা চা ধুই মেলি আহিলোঁ এতিয়া চাৰে সাতটা বাজিছে চাহ তাহ খোৱাই নাই অৱশ্যে দেই মই চিধা গা চা ধুই মেলি আহি মানে মোবাইলটোতে লৈছোঁ হাতত মানে কি হ'ল এইকেইদিন বহুত দিন ভিডিঅ' দিয়া নাই মানে গৰমতে এলাহ হৈ গৈছে কৰিবলৈ ভিডিঅ' কৰিবলৈ আৰু আজি ঠাণ্ডা বতৰ পাইছোঁ আজিৰ দিনটো শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত নহ'লে থাকিয়েই যায় মানে বহুত দিন হৈ যায় আৰু সেইকাৰণে এতিয়া আৰম্ভ কৰি দিছোঁ আমাৰ এইফালে ছোৱালী শুই আছে মই মানে বাকী কামবোৰ কৰিলোঁ আমাৰ এইখন বিচনাহে পাৰিবেলা আছে ছোৱালী শুই আছে যে সেইকাৰণে তাই মানে বেড কভাৰখনকে ঠাণ্ডা লাগিছে তুলি মেলি গাত লৈ আছে আৰু আজিহে সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব বুলি এতিয়া আৰম্ভ কৰি থৈ দিছোঁ যদি ভাল পায় চাই যাব শেষলৈকে আৰু মুখত জনাব ভিডিঅ'টো চাই কেতিয়াও এতিয়া ঠিক আছে দিয়ক মই চাহখন খাই লওঁগৈ তাৰপিছত আৰু আপোনালোকক আকৌ লগ পাইছোঁ চাই থাকিব এয়া দেই আমাৰ ডাঙৰ কেঁচুৰী উঠিলা এতিয়া মোকচোন নাই চাৰে আঠটামান বাজি গ'ল ইমানেই দেৰি হৈ আজিকালি স্কুল বন্ধ হৈ পৰা নাই দেই আৰু এয়া দেউতাকৰ মৰম যাবলৈ ওলাইছে সদায় চুমাহ কৰে দেউতাই বোলে কপালখন বোলে গেলাই দিছে আৰু আজিকালি ডাঙৰ হৈছে যে স্কুলে চুমা খাই যে খুব লাজ পাই নাই আৰু হয় নে চুমা খালে মোৰ এইটো যে মাংস বিষাইছে কাৰোবাৰ বিষাই নিব বিষাবই আৰু তুমি মোবাইল চোৱা নাচি দিয়া মোবাইল চোৱা বুলি ক'লে বহুত अबे मैंने मोबाइल से आये मैंने कोई नहोये मैंने ताज़े से होये ना किसे मैंने लास्ट लिया क्या जब इमोशनल से से मतलब रास्ता से बेबला माँ ने दे ही हुए वो बेस्ट हो मतलब बिस्तर था ना तुझे बिस्तर पे लाख खुली मिली अ ये बिस्तर जो था भरताम ये कोकोलार वाला মই চাহ খাই মানে ইয়াতে গিলাচ গিলাচ চাহ বে কাপোৰে খাই যাম এয়া বিস্কুটৰ টোপোলা মানে চবেই ইংলিছ ক্ৰাইক কৰিটো বহুত ভাল হয় দেখোঁ আৰু ৰাতিপুৱা ৰাতিপুৱাই চিপ্ছ দেই সেইটো টোপোলা মানে সিহঁতে সেইটো ইমানেই মানে চাউলবিলাক খাই মই কেতিয়াবা দুপৰীয়া থৈ দিওঁ হে বোলে যেতিয়া খাবলৈ মন কিবা এটা খাবলৈ দিয়া বুলি কয় তেতিয়া বোলে এইটো মানে আৰু এতিয়া তেতিয়া এইটো খাবলৈ নিদিওঁ বাৰু থৈ দিছোঁ লা ভাল অলপ ৰাস্তি বা এইফালে চাওক মায়ে পূৰা শুই আছে এইফালে দেউতাও পূৰা নাক মাৰি আছে মনে মনে বোলো অকণমান দেখাই দিছোঁ ইমানেই নাক মাৰিছে শুই উঠিছেহে শাকো ফুলে আৰু আজি আকৌ ফ্ৰাইড ৰাইচ খাবলৈ মন গ'ল মানে কালিৰে ভাত কেইটামান আছিলে তাকে ভাল হৈ আছিলে বতৰটো ভাল যে সেইকাৰণে মই বোলো বনাই পেলাওঁ ফ্ৰাইড ৰাইচকে ডিম চিম দি মেলি আৰু এইফালে বনাইছোঁ চাহ মানে এবাৰ চাহ বনাই পেলাই মহাশয়লৈ দিও পঠিয়ালোঁ আৰু এইখিনি এতিয়া মাহঁতৰ কাৰণে বনাইছোঁ তাৰপিছত এইফালে গাখীৰ আহিলে গাখীৰ গৰম কৰিলোঁ ৰুটি বনালোঁ সেইফালে তাৰপিছত আমাৰ কাৰণে আকৌ এয়া ফ্ৰাইড ৰাইচ অকণকে বনাইছোঁ মানে ছোৱালীজনীয়েও কৈ আছিলে খাওঁ বুলি আৰু তাই মানে স্কুলে আগতে টিফিনত প্ৰায় ফ্ৰাইড ৰাইচ লৈ যায় আৰু স্কুল বন্ধ হোৱাৰ পৰা মানে খোৱাই নাই তাইক দিয়াই নাই মানে ফ্ৰাইড ৰাইচ সেইকাৰণে তাই আজি খাম বুলি ক'লে আৰু মানে ময়ো সেইকাৰণে বনাই দিওঁ বোলো ময়ো খাওঁ তাইৰ লগতে আৰু এইফালে আকৌ মেগী মছলা অকণমান দি দিছোঁ মেগী মছলা দিলে খুব ভাল লাগে খাই সেইকাৰণে একদম পূৰা পেকেটত নায়েই মানে চুচি চুচি দি দিছোঁ আৰু এতিয়া মেগী মছলা দিলে মানে মেগী মেগী কিবা গোন্ধটো আহে যে খুব ভাল পায় মানে তাই খাই অৱশ্যে ময়ো ভাল পাওঁ দেই লগতে চচো অকণমান দি দিছিলোঁ আৰু তেনেকেই আজি ৰাতিপুৱাটো খাম আৰু ৰাতিপুৱা মানে বৰ খৰধৰ হয় দহটা চাৰে দহটাৰ ভিতৰত মানে আমাৰ পাতলীয়া আহাৰটো লাগেই সেইকাৰণে বহুত দিগদাৰ হৈ যায় আৰু এতিয়া এয়া ভাগে ভাগে বনাই মেলি আজৰি কৰিলোঁ আৰু আৰু এতিয়া চাহো তুলিলে চাহকণ বাকী লওঁ দেই এয়া ফ্ৰাইড ৰাইচো ৰেডি হৈ গ'ল এতিয়া আমি খাই লওঁগৈ দেই বাকী মাহঁতক দিলোঁ এতিয়া আমি খাই লওঁ তোমাৰ ফ্ৰাইড ৰাইচ ৰেডি হৈ গ'ল খাই লোৱা কি খাই আছা হা কাৰ্টুন চাই আছা তিনিটা যা খাই আছা দেই চাই খাই লোৱা খাই ল'ব আমাক এইফালে কাৰ্টুন লগাই আছা পুৰা এয়া পুৰা আৰাম কৰিছে দেই আমাৰ ছোৱালীয়ে এতিয়া মানে অকণমান জিৰণি টাইম আৰু মাংস একত সেইকাৰণে বিচনাত অকণমান কৰি লৈছোঁহি এঘাৰটা পোন্ধৰ হ'লেই আমি মানে চাহ তাহ খাই মেলি আজৰি হওঁ মানে এঘাৰটালৈ দহ মিন দহ মিনিটমান আছে লাগে তাৰপিছত এতিয়া বোলো অকণমান এই বিচনাত পৰি থাকোঁচোন আৰু আজি বতৰটো ইমান ভাল লাগিছে নহয় মানে ঠাণ্ডা ঠাণ্ডা একদম মানে সেইকাৰণে ভাল লাগি আছে কিবা এটা মনটো কেলে কেলে হ'ল কাৰণে কোৱাচোন বনাই থ'গ বহুত ডিজাইন অলপ তাইক অকণমান বোলো হোমৱৰ্ক কৰাচোন এতিয়া আজৰি টাইম পাইছোঁ মানে টিউশ্যন কৰাৰ পৰা মানে তাইক টিউশ্যন দিয়াই দিলোঁ যে টিউশ্যন কৰাৰ পৰা মানে অকল টিউশ্যনতে যি পঢ়ে এতিয়া নপঢ়াই হ'ল টিউশ্যন দি মোৰ মানে দিগদাৰহে হ'ল অফক'ৰ্চ আগতে টিউশ্যন নিদিয়াহে মানে ভাবিছোঁ এতিয়া কি টিউশ্যন নিদিয়াহে ভাল আছিলে নেকি মই পঢ়ালে মানে আজিকালি ভয় নকৰে মানে একদম নপঢ়ে গোটেই মানে পঢ় পঢ়ে দিনটো গৈ থাকিব লাগিব আৰু এতিয়া টিউশ্যন দিয়ে দিছোঁ এতিয়া কি কৰে মানে টিউশ্যনত দেখোন পঢ়োঁৱেই আৰু এতিয়া সেইকাৰণে নপোহে নেকি বুলি কয় মানে মোৰ সেইকাৰণে আকৌ চিন্তাহে লাগিছে টিউশ্যনটো কেলেনো দিলোঁ কেলৈ দিলোঁ লাগি আছে আৰু সেইকাৰণে এতিয়া হোমৱৰ্ক অকণমান কৰিলে দহ মিনিটমান কৰিলে তাৰপিছত এতিয়া সামৰি থৈ দিলে এতিয়া পানী চানী পেলাই মেলি স্কুল এতিয়া বন্ধৰ পৰা মানে ভালদৰে কিতাপ চিতাপ পঢ়াই নাই আৰু হোমৱৰ্ক আছে আৰু সেই এতিয়া অকণমান টাইম আমি দুজনীয়ে ৰেষ্ট ল'ম এনেকৈ হয়নে তাৰপিছত আকৌ বাৰডামটো ভাত বনাবলৈ যাবই লাগিব ভাত বনামগৈ আৰু এতিয়া এয়া মই দুপৰীয়াৰ ভাত যোগাৰ কৰিছোঁ আজি কিন্তু মানে দুপৰীয়াৰ ভাতটো একদম সুধা দেই সোধা মানে কি আৰু সোধা নহয় বাৰু নিৰামিষেই হ'ব এইফালে এতিয়া মই ভাতকেৰেলা ফ্ৰাই কৰি আছোঁ এয়া দাইল বনাই আছোঁ দাইল এটা আলু দি দিছোঁ মই বোলো আজি পিটিকা কৰি খাম বহুতখিনি পিটিকা কৰি খোৱা নাই আৰু এইয়া এইয়া ব্ৰাহ্মী শাক মই বোলো ব্ৰাহ্মী শাক কেইডেলমান দাইলটো দি দিছোঁ বেয়া ব্ৰাহ্মী শাকটো মানে মই ভাগিনজনীৰ ঘৰলৈ গৈছিলোঁ এতিয়া তাহাঁতৰ ঘৰত আছিলে আৰু এইটো যিহেতু ভাল মানে ব্ৰাহ্মী শাকটো খাবই লাগে বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাকক খোৱাব লাগে আৰু মই তাহাঁতৰ ঘৰত দেখি মানে লৈ আহিছোঁ আৰু ব্ৰাহ্মী শাক ছোৱালীজনীৰ কাৰণে সকলোৱে জানেই আৰু ব্ৰাহ্মী শাকৰ গুণাগুণিটো বিশেষকৈ ল'ৰা ছোৱালীবিলাকক এই ব্ৰাহ্মী শাকটো খোৱালে বোলে স্মৃতি শাকটোতো বাঢ়ে গতিকেলৈ খোৱাব লাগে আৰু সেইকাৰণে মই বোলো তাইৰ কাৰণে লৈ যাওঁচোন কেইডালমান সেই লৈ আহিছোঁ এতিয়া দাইলতে দি ভালকৈ ধুই পখালি ল'লোঁ আৰু এতিয়া বোলো দি দিওঁ দাইলতে মানে এনেকৈ ব্ৰাহ্মী শাকটো ঘিউত ভাজি খায় আৰু ঘি ঘিউত ভাজি খালে মানে মানে ইয়াৰ ব্ৰাহ্মী শাকৰ যিটো গুণ মানে বেছি হয় এতিয়া তাই মানে এনেকৈ নাখাই যে অকণমান তিতা তিতা লাগে নাই সেইকাৰণে মই তাইৰ কাৰণে মানে দাইলতে দি দিওঁ দাইলত পৰিলে মানে খাব পাৰোঁ খাই দিয়ে আৰু ইমান তিতা নালাগে তেতিয়া এনেকৈ যদি মানে ভাজি দিয়া হয় তেতিয়া মানে তাই নেখায় আৰু বৰ বেছি দিলেও মানে অকণমান তিতা হৈ যাব দাইলখিনি সেইকাৰণে মই কেইডালমানে এনেকৈ দি দিছোঁ আৰু আজি মানে একদম নিৰামিষ ভাত এইফালে লাইশাক ঘৰৰে আছিলে এজোপা তাকে ছিঙি আনিছোঁ মানে এসাজৰ হ'ব আৰু তাকে ভাজিম আৰু এইফালে কুন্দুলি কেইটামান কুন্দুলি কেইটামান কাটি লৈছোঁ সেইকেইটামো ফ্ৰাই কৰিম এনেকৈ আৰু আজি ভাতকেইটা খাম তাৰপিছত আলু পিটিকা কৰিম সেয়াই আৰু আজিৰ দিনৰ ভাজটো এইফালে এতিয়া মোৰ ভাত হৈ গ'ল দেইফালে ভাত দাইল তাৰপিছত কুন্দুলি ভাজি কুন্দুলি ভাজি মানে আৰু কুন্দুলি ফ্ৰাই তাৰপিছত এইফালে ভাত কেৰেলা ফ্ৰাই আৰু আৰু এইফালে আছে আলু পিটিকা আৰু অলপ আছে লাইশাকৰ ভাজি অকণ অকণ আৰু দেই চবৰে আৰু লগত আছে এয়া নেমু নেমু লাগিবই আৰু তাৰপিছত এইটো জলকীয়া ঘৰৰ দেই এয়া আৰু এইফালে এতিয়া মই হাজবেণ্ডৰ কাৰণে ৰেডি কৰি দিলোঁ তেওঁ মানে কি সজাই দিলে ভাল পায় আৰু কয় সজাই যদি এনেকৈ দিওঁ নহয় তুমি এইবিলাক সদায় ভিডিঅ' বনাবা দেই এনেকৈ বুলি কয় মানে সেইকাৰণে সজাই দিছোঁ তেওঁৰ কাৰণে দেউতাক নিদিওঁ সজাই দেউতাক দিলে মানে এইখন কি কৰি দিছা বুলি ক'ব সেইকাৰণে তেওঁলোকক নিদিওঁ হাজবেণ্ডকহে দিওঁ মানে আৰু এতিয়া তেওঁৰ কাৰণে এয়া সাজাই দিলোঁ আৰু আপোনালোককো দেখাই দিলোঁ থালিখন নিৰামিষ থালিখন আজি নিৰা যদিও নিৰামিষ মানে খাবলৈ একদম জুতি লগা হয় আৰু দেই এয়া আৰু আজিৰ দিনৰ ফাৰ্ষ্টটো এনেকৈ খাম আপোনালোকৰ দেখি কেনেকুৱা লাগিছে বাৰু আমাৰ নিৰামিষ থালিখন জনাব দেই আৰু এয়া ছোৱালীবোৰে ফুচকা খাই ঠাণ্ডা বতৰত ফুচকা লৈছে দেই আৰু বতৰৰ চাওকচোন আজি এনেকৈয়ে থাকিলে একদম ঠাণ্ডা ঠাণ্ডা হৈ থাকিলে আৰু চানাওলাজন এইবিলাক তিতি তিয়ে আছে মানে আজি বতৰটো ইমান ঠাণ্ডা পালোঁ সেইকাৰণে একদম ভাত পানী খাই আজৰি হৈ মেলি বিচনাত পৰি দিলোঁ ইমানেই টোপনি গুচি গ'লোগৈ প্ৰায় মানে এঘণ্টামান মানে শুই দিলোঁ আৰু ইমান টোপনি গ'লোঁ তাৰপিছত চাৰে চাৰিটামান বজাত সাৰ পালোঁ আৰু সাৰ পাই একদম পিছবেলা কামখিনি কৰিলোঁ কৰি পেলি মুখ হাত এইবাৰ ধুই মেলি একেবাৰে ফ্ৰেছ হৈ এতিয়া মানে পাঁচমান বাজিছে মই বোলো চাহকাপ খাওঁ আৰু চাহকাপ খাবলৈ বোলো কিবা এটা বনাওঁ ছোৱালীও কৈ আছে এয়া মেৰী বিস্কুট লৈছোঁ মেৰী বিস্কুটৰ কেক মানে দুদিনমানৰ আগত বনাইছিলোঁ খুব ধুনীয়া হৈছিলে খাবলৈ আৰু তাই মানে খাই খুব ভাল পালে আকৌ বনাম কৈছে মই মানে কি মেৰী বিস্কুটৰ কেক ইমান নবনাওঁ দেই এইবাৰহেঁতে দুবাৰহে বনাম আৰু সেইকাৰণে এতিয়া বনাবলৈ লৈছোঁ ৰেচিপি হিচাপে নিদিওঁ আৰু দেই ময়ো শিকিছোঁহে প্ৰথম ইউটিউবৰ পৰা চাই বনাবলৈ লৈছিলোঁ আৰু মইনো বোলো কেক কেনেকৈ বনাওঁ তাকে বোলো অকণমান আপোনালোকক দেখুৱাই দিওঁ মানে কিহত বনাওঁ এইটো কুকাৰতে বনাওঁ আৰু ষ্টেণ্ডৰ সলনি মানে প্লেটখন দি লওঁ তাৰ ওপৰত কেকৰ বাতিটো বঢ়াই দিওঁ আৰু কেকটো বঢ়াই মেলি মই এতিয়া চাহ অকণ বোলো খাই লওঁ কাৰণ কেকটো হ'বলৈ অকণমান দেৰি লাগিব আৰু এয়া পকা মিঠৈ চাহ খাইছোঁ দেই মানে আমাৰ বৰনামঘৰত যে বৰ হ'ব ভাওনা হৈছিলে তেতিয়াই পকা মিঠৈ অনা আৰু এতিয়ালৈ আছেই আৰু ইমান ডাঙৰ ডাঙৰ মানে আমি এটাতে নাখাওঁ এফাল এফাল খাওঁ আৰু পকা মিঠৈ চাহ খাই যে খুব ভাল লাগে মই বহুত ভাল পাওঁ আপোনালোকে ভাল পায় নে নাপায় জনাবচোন বাৰু দেই আৰু এতিয়া চাহকাপ খাই লওঁ আকৌ টিউশ্যন আহিবলৈ হ'বই নহয় আৰু মানে কি ভিডিঅ'টো এডিট কৰোঁতে বহুত দীঘলীয়া হ'লগৈ সেইকাৰণে মই এনেকৈ স্পীড ফৰৱাৰ্ড কৰিয়ে মানে দেখাই দিছোঁ আৰু এইফালে ছোৱালীয়ে আকৌ নখত মানে ষ্টিকাৰ লগাই আছে তাকে দেখুৱাই দিছে আৰু ফাইনেলি প্ৰায় আধা ঘণ্টামানৰ পিছত মোৰ এইটো কেক ৰেডি হৈ গ'ল বহুত চফ্ট হৈছে এনেই মানে ওপৰোৱাকৈ দেখাই দিছোঁ আৰু কেনেকুৱানো হৈছে আপোনালোকক আৰু বোলো একেবাৰে ৰাতিৰ সাঁজটোও আপোনালোকক দেখুৱাই দিওঁ আজি ৰাতিৰ সাঁজত আছে কণী আৰু আলু এখনীয়াকৈ বনালোঁ তাৰপিছত সেইফালে ভাত বহাই থৈছোঁ কুকাৰত আৰু ৰাতিৰ খানাটো এনেকৈ আৰু এতিয়া ৰাতিৰ খানা প্ৰায় হৈ গ'ল এতিয়া খাবহে লাগে আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি দিওঁ কেনেকুৱা পালে ভিডিঅ'টো চাই কিন্তু জনাবলৈ নাপাহৰিব দেই আজিলৈ আহোঁ বাই